जुआ तीनिटा दिनत दुटाकै बनरिया हाथी मृत्युमुखत परात एतिया हाहाकार परिस्थिति जयपुर बखारण्य अरण्यत उल्लेखयोग्य जे नाहरकटियार जयपुर बखारण्यर भितरसरात हाथी पुवालीर मृतदेह उद्धार हुआ आरु एइ मृत्युर कारण हिसाबे पशु चिकित्सके जी रोगर कथा सन्देह व्यक्त करिछे ताक लै तीव्र आतंकर सृष्टि हैछे समग्र जयपुर अंचलत। উল্লেখযোগ্য যে জয়পুর বখারণ্যর মাজেরে জয়পুরের পৰা নামচাং যোৱা পথৰ পৰা প্ৰায় 5 কিলোমিটাৰ ভিতৰৰ তৰাজান অঞ্চলৰ ঘন অৰণ্যৰ ভিতৰত দুদিনৰ আগত এটা হাতীৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছত পুনৰ একে ঠাইতে শনিবাৰে এটা মৃত হাতীৰ তথ্য লাভ কৰি উদ্ধাৰ অভিযানত নামি পৰে বন বিভাগ। মন কৰিবলগীয়া যে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ প্ৰায় 10 বছৰ বয়সীয়া পোৱালী মাখণ্ডী হাতীজনীৰ মৃতদেহ উদ্ধাৰ কৰি প্ৰথমাৱস্থাত জন্তুটোৰ মৃত্যুৰ কাৰণ আন কোনো জন্তুৰ সৈতে সংঘৰ্ষত মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছিল যদিও পিছত তিনিচুকীয়াৰ গুইজান আৰু নাহকটীয়াৰ পৰা অহা পশু চিকিৎসকে হাতীজনী এন্থ্ৰেক্স নামৰ এক হুচৰা ৰোগৰ চিকাৰ হৈ মৃত্যুমুখত পৰাৰ সন্দেহ ব্যক্ত কৰাত সকলোৰে মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। চিকিৎসকে প্ৰকাশ কৰাৰ মতে পূৰ্বতে এই ৰোগত আক্ৰান্ত কোনো আন জীৱ জন্তু অথবা আক্ৰান্ত হৈ মৃত্যুমুখত পৰা কোনো জন্তুৰ মৃতদেহৰ স্পৰ্শলৈ অহা পানী বা ধূলিৰ পৰাও এই ৰোগ বিয়পাৰ যথেষ্ট আশংকা থাকে। তেনে প্ৰেক্ষাপটত এই হাতী দুটা একেধৰণৰ ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰাৰ আশংকা থকাৰ লগতে এই হাতী দুটাৰ মৃতদেহৰ পৰাও ভৱিষ্যতে বনাঞ্চলখনৰ অধিক জীৱ জন্তু আনকি মানুহো আক্ৰান্ত হোৱাৰ ভয়ংকৰ সম্ভাৱনা থকাৰ কথা ব্যক্ত কৰে। আজি যোৱা 4 তাৰিখে ইনফেক্ট 3 তাৰিখে আমাৰ হাতী এটা মৃত অৱস্থাত পোৱা হ'ল। মাইকী হাতী প্ৰায় 8 বছৰীয়ামান আছিলে। এইটো হ'ল আপোনাৰ নামচাং ৰোডৰ ভিতৰত আমাৰ দিহিংপাটকাই নেশ্যনেল মানে ৱাইল্ড লাইফ চেঞ্চুৰীৰ ভিতৰত প্ৰায় ৰাস্তাৰ পৰা 5 কিলোমিটাৰমান ভিতৰত মৃত হাতীটো উদ্ধাৰ কৰালে আমাৰ হিচাপে। তাৰপিছতে এইটো অবজাৰ্ভ কৰি দেখা গ'ল যে যিটো চিমটম দেখা গৈছে মানে অলপ সন্দেহ হয়। আমাৰ যি ভেটেনেৰি ডক্টৰ আহিলে তেখেতসকলে কণ্টেক্ট কৰি ক'লে যে এইটো এন্থ্ৰেক্সৰ লক্ষণ এটা আছে, সেইকাৰণে আমি ততাতৈয়াকৈ সেইখিনি চেম্পল কালেক্ট কৰি আমি গুৱাহাটী পঠালোঁ হেৰি কনফাৰ্মেশ্যনৰ কাৰণে ভেটেনেৰি কলেজ আৰু ফৰেঞ্চিকলৈ পঠালোঁ। আৰু তাৰ পিছদিনা যোৱা 5 তাৰিখে আকৌ এটা তাৰ পৰা 1 কিলোমিটাৰমান আঁতৰত আৰু এটা হাতী পোৱা গ'ল। সেইটো হাতী একেটা লক্ষণেই দেখা গৈছে, সেইকাৰণে আমি এতিয়া এইটো বিষয়ে আমি যিখিনি প্ৰিকচনেৰি মেজাৰ ল'ব লাগে আমি অলৰেডি লোৱা হৈছে। আৰু যিহেতু এইটো এন্থ্ৰেক্স বুলি সন্দেহ কৰাইছে, হাতীকেইটা আমি জ্বলাই দিয়াৰ ব্যৱস্থা কৰিছোঁ, জ্বলাই দিছোঁ। আৰু ইমিডিয়েটলি আমি এতিয়া যদি কনফাৰ্মেশ্যন হয় আমি গোটেই এলেকাটোত এন্থ্ৰেক্সৰ প্ৰতিষেধক আমি ইউজ কৰিব লাগিব, ভেকচিন দিব লাগিব। তাৰ কাৰণে আমাৰ জিলা ভেটেনেৰি অফিচাৰে অলৰেডি গুৱাহাটীৰ লগত যোগাযোগ কৰিছে। আমি জাষ্ট ৱেট ৰখি আছোঁ হেৰিৰ কাৰণে, কনফাৰ্মেশ্যনৰ কাৰণে। এইটো মানে ভাইৰাছজনীয় বেমাৰটো, এইটো খুচুৱাৰ চান্স আছে, কিন্তু খুব কমহে বস্তুটো। এতিয়া যিহেতু আমাৰ সৌভাগ্য যে আমি গোটেই ভিতৰত আমাৰ আছে, গোটেই মানে ইনচাইড বহুত ভিতৰত, য'ত মানে আমাৰ ঘৰচীয়া জীৱ জন্তু তালৈ নাযায়। যদি আমি দাঁতকেশৰীয়া অঞ্চলত হোৱাহেঁতেন তেতিয়া অলপ চিন্তিত হ'বলগীয়া হ'লহেঁতেন। বেলেগ জীৱ জন্তু মানে ঘৰচীয়া জীৱ জন্তু তাৰ ওচৰত যদি যায় তেনেকুৱা এটা সন্দেহ আছে, কিন্তু আমি প্ৰতিষেধক দিয়াৰ লগে লগে এইটো পৰা আমি উদ্ধাৰ হ'ম। আৰু যিহেতু ভিতৰত আছে তাৰ কাৰণে আমি বহুখিনি ছেফ ছাইডত আছোঁ। যিহেতু মানে এলিফেণ্ট কৰিডৰ বুলি জনাজাত, এইটো এলিফেণ্ট কৰিডৰ নহয়, এইটো এলিফেণ্ট হেবিটেট, এইটো হাতীৰ বসতি এৰিয়া। তেনেস্থলত বিপদ আহিব নেকি? নাই নাই, সেই বস্তুটো হ'ল হাতীৰ বসতি এৰিয়া, হাতীখিনি আছে, কিন্তু আমাৰ কনচাৰ্ণ হ'ব আমি আমাৰ যিখিনি ঘৰুৱা জীৱ জন্তু আছে সেইখিনি লৈ আমাৰ কনচাৰ্ণ, সেইখিনি আমি ৰক্ষা কৰাৰ কাৰণে প্ৰতিষেধক ব্যৱস্থা কৰিম। ইমিডিয়েটলি তেওঁলোকে অলৰেডি হেৰি কৰি থৈছোঁ, যোগাযোগ কৰি ৰাখিছে। খালি আমি ভাবিছোঁ অহা কাইলৈ সোমবাৰৰ ভিতৰত আমাৰ
হেৰিটো আহিব, চেম্পলটো ৰিজাল্ট আহিব। যদি চেম্পল ৰিজাল্ট আহে ততাতৈয়াকৈ আমি ভেকচিনেশ্যনৰ ব্যৱস্থা কৰি দিম। তিনিটা দিনত দেখা পাইছোঁ আমি দুটাকৈ হাতী মৃত্যুমুখত পৰিছে, কি ক'ব এই ক্ষেত্ৰত? হয়, এইটো আমাৰ ফালৰ পৰা ক'বলৈ চিকিৎসক দল আহিছিলে। অঁ, চিকিৎসক দলে ইয়াৰ পৰা নমুনা সংগ্ৰহ কৰিছে, সংগ্ৰহ কৰি তেখেতসকলে পঠিয়াইছে ইয়াৰ বিষয়ে জানিবৰ কাৰণে। অঁ, তেখেতসকলতো কোৱা মতে এটা এন্থ্ৰাক্স বুলি পেলাই এটা ৰোগ কথা হয়। যদি এই ৰোগটো হ'লে মানেতো হয়তো আমাৰ জীৱ জন্তুৰ কাৰণে বেয়া বুলি কোৱা শুনিছোঁ। অঁ, যাতে এইখিনি নহ'বৰ কাৰণে আমি অলৰেডি এটা পুৰি চাই কৰি দিছোঁ, আজিৰ পৰা আকৌ এইটো পুৰি চাই কৰি দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু ইয়াত আপোনাৰ বিভিন্ন জন্তু আছে, বেলেগ জন্তুৰ প্ৰতি ভাবুকি আহিবনে? এইটো নিশ্চয় হ'ব, কাৰণ যদি হয় সেইটো, নহ'লেতো বাৰু বাচি গ'লে কোনো নাই। যদি হয় তেতিয়া, যদি হয় তেতিয়াহ'লে আজি এইটো হৈছে, কাইলৈ কাগজ বেলেগ এটা হ'ব, এনেকৈ ধৰণে বাঢ়ি বাঢ়ি গৈ থকা সম্ভাৱনা আছে। আমি শুনা নাই, দেখাও নাই, এনেকুৱা ঘটনা শুনাও নাই, দেখাও নাই, এই প্ৰথম। হয়, আমাৰ আপোনালোকে মানে হেৰি কৰিছে, অনুমান কৰিছে, যদি হয় কিমান মাৰাত্মক হ'ব জৈৱ ব্যৱসায়ৰ কাৰণে এইটো অঞ্চলৰ কাৰণে? যিটো আমি ছাছপেক্ট কৰিছোঁ, ছাছপেক্টটো যদি সঁচাই কনফাৰ্মে হৈ যায় এন্থ্ৰাক্স বুলি, তেতিয়া আমাৰ মৰাত্মকটো হয়, মৰাত্মক নহয় বুলি আমি নকওঁ। কিন্তু তাৰ কাৰণে আমি যিটো প্ৰিভেণ্টিভ মেজাৰ ল'ব লাগে, সেইটো অলৰেডি ডিষ্ট্ৰিক্ট অফিচাৰ আমাৰ ইতিমধ্যে গম পালে, অৱগত হয়, আৰু তেখেতে অলৰেডি প্ৰচেছটো কৰি লৈছে, আৰু ইনফৰ্মেশ্যন দিয়াৰ লগে লগে আমি যেতিয়া কনফাৰ্ম হৈ যাম, তেতিয়া আমি তাৰ কাৰণে প্ৰিভেণ্টিভ মেজাৰ আমি ল'ম। বিশেষ কৰি আমাৰ গৰু ছাগলী যিখিনি এইটো এৰিয়া আছে, ৰিং ভেকচিনেশ্যন আমি প্ৰগ্ৰামটো ষ্টাৰ্ট কৰিম, আৰু আমি এৱাৰনেছ প্ৰগ্ৰামবিলাক খুব ঘনাই ঘনাই ইয়াত আমি কৰি পিনে যাতে এই প্ৰব্লেমটো যাতে নেবাঢ়ে, আমি সেইটোৰ ওপৰত গুৰুত্বপূৰ্ণ বেছি লক্ষ্য গুৰুত্ব দিম। আৰু হাতী মানে মৃতদেহ পোৱা হৈছে, সেইটো সেই একেই চিম্পটমছবোৰ আছে নেকি? অঁ, চিম্পটমছবিলাক কিন্তু সেই আগৰটোৰ লগত মিলিছে, মিলাৰ কাৰণে তথাপি আৰু কিজানি আৰু কিবা কাৰণ থাকিব পাৰে নেকি, সেইকাৰণে আজিও আমি চেম্পল বেলেগ বেলেগ ধৰণে লৈছোঁ, আৰু চেম্পলবিলাক লৈ পিনে আকৌ কাইলৈ আমি সেইবিলাক ডিছপেচ কৰি দিম। এতিয়া এইটো আগৰ যিটো এডভাইচ কৰা আছিলে এজ পাৰ প্ৰট'কল অফ এন্থ্ৰাক্স, যদি এন্থ্ৰাক্সৰে যদি ডাউট কৰোঁ, ডাউটৰ মতে আমি গৈ আছোঁ এতিয়া। এতিয়া সেইকাৰণে হাই ফ্লেম বাৰ্ণিঙত আমি হেৰি এডভাইচ কৰা হৈছে, আৰু 50 মিটাৰ ৰেডিয়াছত কৰা হৈছে, আৰু একজেক্টলি এইটো তেনেকৈ ফ'ল' কৰিব লাগিব, আৰু বেলেগ অপশ্যনটো আমি দিব নোৱাৰোঁ বা বেলেগ এডভাইচ কৰিব নোৱাৰোঁ। কিন্তু যদি পৰ্বতে যদি আৰু যদি মৰে, কেনেবাকৈ যদি ঘটনাটো ঘটে, আৰু যদি আমি যদি কনফাৰ্মেশ্যন যিটো আমি ডাউট কৰি আছোঁ, ডাউটটো নহৈ পিনে যদি বেলেগ যদি হয়, তেতিয়া আৰু এডভাইচটো আমাৰ বোধহয় অলপ বদলি হ'ব পাৰে। মন কৰিবলগীয়া যে এনে ৰোগতে আক্ৰান্ত হয়, অতীতত উৰিষ্যাৰ এক বনাঞ্চলত একেলগে 18টাকৈ হাতীৰ মৃত্যু হোৱাৰ তথ্যই এই আশংকাক অধিক বৃদ্ধি কৰিছে। এই আশংকাৰ প্ৰতি লক্ষ্য ৰাখি জয়পুৰ বন বিভাগে মৃত হাতীকেইটাক বন বিভাগে পুতি থোৱাৰ পৰিৱৰ্তে জ্বলাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, কিয়নো চিকিৎসকে প্ৰকাশ কৰাৰ মতে এই ৰোগত আক্ৰান্ত জীৱ জন্তুৰ মৃতদেহ পুতি ৰখাৰ 10 বছৰ পিছতো ইয়াৰ অৱশিষ্ট পানী অথবা মাটিৰ সংস্পৰ্শত আহি অন্যান্য জীৱ জন্তু আৰু মানুহৰ বাবে ভয়ংকৰ বিপদ কঢ়িয়াই আনিব পাৰে। ইফালে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে হাতীৰ বসতিস্থান হিচাপে বিখ্যাত এইটো অঞ্চলত এন্থ্ৰাক্স ৰোগে বিয়পি পৰে, তেন্তে বনাঞ্চলখনত বসবাস কৰা বাঘ, ভালুক, হৰিণ, উৰণীয়া, কেৰ্কেটুৱা, দুষ্প্ৰাপ্য সৰীসৃপ আৰু পক্ষী থকা বনাঞ্চলখনত ভাবিব নোৱাৰাকৈ বিপদ সংকুল নামিব পাৰে জীৱকুলৰ লগতে মানৱ জাতিলৈও।